Raiser Rohot, Gulagonjor, Congressi, Bithayak, Abdus, Suahon, Ali, Sarkar, Aru Burundanga, Gamponsato, Dutakoi, Kamor, Udbutunu, Sanot, Onkogron, Koytakar, Homote, Cubed Horize, Onodoy, Asunir Babe, Jobab di Hikore, Bithak Jonok, Ekanko, Dorito, Lukok, Bonsito Kori, and Luk, Onodoy Asunir, Kubita Puaklui, Bithak Jonok, Jobab di Hikore, Ekanko Rize, Aru Yarpasote Cubed Bithak Goraki, the Horokik Nidik. Dear Prosno Kora, Luke Zonok, Udbudhoni Nosanapa, Bahir Kori Diboloi, a homogro dis of Harel Hose social media. I am not going to be able to do this. মই তো দি দিছিল ওয়ার্কার বিলাকে জানিব ওয়ার্কার বিলাক জানিব মানে মই ওয়ার্কারক যেদিন অরুণোদয় ফর্ম শুনিছিল দিছিল ওয়ার্কারক ফোন কৰিছিল কি কৈছে এমএলএ লিষ্ট কৰি দিছে পাঁচজন নাম অমুকৰ নাম তমুকৰ নাম তাৰ মই ৰেকৰ্ডিং আছে তাৰ পিছত মই এমএলএ সৰক ফোন কৰিছিল এমএলএ সৰ কৈছে মই তো এটো কৰিব নোৱাৰো এটো ওয়ার্কারক দিছো ওয়ার্কার কি জাগ দিব ছিয়ে পাব মই চিয়ারৰ বড় আপুনি দেখিছে কিমান খংকৈ উঠিছে কি কৰিবি তোৰ কি দম আছে জন বিধায়ক যদি আমি ভোট দি জিকার পিছত তিনি বছর পিছত আহে আহিখিনি দেখা দিয়ে আর আমি কিবা হুদিলে মিসবিহেভ করে এটা কেন গোয়া বিধায়ক আর অরুণোদয় আসনের বাবে জবাব দিহি করে বিধায়ক গড়াকে কারো পিছত বিধায়ক গড়াকে নিজর দেহরক্ষীর হতুয়াই কি দরে এই ব্যক্তি গড়াকে সেই স্থানৰ পৰা সেই সভাৰ পৰা খেদি পঠিয়াই আমি সেই হিচাপে দেখুৱাই আছো বৰুণডাঙা গাঁও পঞ্চায়তৰ দুটাকৈ কামৰ উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰি থকাৰ সময়তে ক্ষুব্ধ ৰাইজে অৰুণোদয় আঁচনিৰ বাবে জবাব দিহি কৰে বিধায়ক গৰাকীক আৰু একাংশ দৰিদ্ৰ লোকক বঞ্চিত কৰি আন লোকে অৰুণোদয় আঁচনিৰ সুবিধা পোৱাক লৈ বিধায়কজনক জবাব দিহি কৰে একাংশ ৰাইজে আৰু কিদৰে পাছত ক্ষুব্ধ বিধায়কগৰাকীয়ে নিজৰ দেহৰক্ষীৰ হতুৱাই কিদৰে উত্তেজিত একাংশ ৰাইজক প্ৰশ্ন সোধা ৰাইজক কিদৰে সভাৰ পৰা খেদি পঠিয়াইছিল আমি সেই হিচাপে দেখুৱাই আছো আব্দুছ সুৱাহন আলী চৰকাৰক জবাবদিহি কৰিলে একাংশ ৰাইজে অৰুণোদয় আঁচনিৰ বাবে জবাবদিহি কৰিছিল বিধায়কগৰাকীক আৰু পৰৱৰ্তী সময়ছোৱাত ক্ষুব্ধ বিধায়কগৰাকীয়ে নিজৰ দেহৰক্ষীৰ হতুৱাই কিদৰে সভাত প্ৰশ্ন সোধা এয়া ৰাইজক কিদৰে খেদি পঠিয়াইছিল একাংশ লোকক কিদৰে খেদি পঠিয়াইছিল বিধায়কগৰাকীয়ে নিজৰ দেহৰক্ষীৰ হতুৱাই আমি সেই দৃশ্যাৱলী দেখুৱাই আছো I'm not going to be able to do that.